প্ৰথমে আমি ইউজ কৰিম নাইচিনামাইড। আই ক্ৰীম সদায়। হেল্ল' এণ্ড ৱেলকাম বেক টু মাই চেনেল। আজি আপোনালোকলৈ লৈ আহিছোঁ এটা বেচিক স্কিন কেয়াৰ ভিডিঅ'। যিসকলে বিগিনাৰ হয় বা স্কিন কেয়াৰ আৰম্ভ কৰিব বিচাৰে সেইসকলৰ বাবে মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মই যিমান পাৰোঁ বুজাব চেষ্টা কৰিম। গতিকে প্ৰথমে স্কিন কেয়াৰ মানুহে স্কিনখন বেয়া হ'লে নাইবা বয়স হ'লেহে যে কৰিব লাগে সেইটো ভুল ধাৰণা। কাৰণ স্কিন কেয়াৰ সকলোৱে কৰাটো দৰকাৰ। আমাৰ স্কিনখনক নাৰিছমেণ্টৰ বহুত প্ৰয়োজন হয় আৰু আমাৰ লুকটো এনহেঞ্চ কৰিবৰ বাবেও মই ভাবোঁ স্কিনখনৰ ৰোলটো প্ৰথম। গতিকে এতিয়া স্কিন কেয়াৰৰ প্ৰথম ষ্টেপটো হৈছে আপুনি আপোনাৰ স্কিনখনক জনাটো, মানে আপোনাৰ স্কিনখন কি টাইপৰ হয়। আপোনাৰ স্কিনখন ড্ৰাই, অইলি, কম্বিনেশ্যন বা চেনচিটিভ হ'ব পাৰে। ইয়াৰে কোনটো কেটেগৰীত পৰে সেইটো জনাটো অতি প্ৰয়োজনীয়, কাৰণ তেতিয়াহে আপুনি সেই একৰ্ডিংলি প্ৰডাক্ট লগাব পাৰিব। যদি আপোনাৰ স্কিন টাইপ হিচাপত প্ৰডাক্ট নলগায় তেতিয়া বহুতো সমস্যাই দেখা দিব পাৰে। এতিয়া অইলি স্কিন হ'ল যাৰ স্কিনখন ঠাণ্ডা বা গৰম বুলি কথা নাই, সদায় অইল ওলাই থাকে আৰু তেনেকুৱা স্কিনত একনে বা পিম্পলছৰ সমস্যাই বহুত বেছি দেখা দিয়ে। আকৌ ড্ৰাই স্কিন বুলিলে গৰমতো শুকান আৰু ঠাণ্ডাত একেবাৰে বেছিকৈ শুকান হৈ বহুতো সমস্যাৰ সৃষ্টি কৰে। এনেকুৱা স্কিনত সহজে সকলো ক্ৰীমে কামেই নকৰে। আকৌ চেনচিটিভ স্কিন বুলি ক'লে যিবোৰ স্কিন সহজতে ইৰিটেটেড হয় আৰু তেনেকুৱা স্কিনবোৰত যিকোনো প্ৰডাক্ট শ্বুট নকৰে। ৰেডনেছ, ইচিনেছ, একনে, পিম্পলছ ইজিলি এইবিলাক আহি যায় স্কিনত। আৰু এতিয়া এট দি এণ্ড কম্বিনেশ্যন স্কিন, যিটো কেটেগৰীত মোৰ স্কিনখন পৰে। এই কেটেগৰীটো মই ভাবোঁ বহুতেই বেছি কমপ্লেক্স, কাৰণ এনেকুৱা স্কিনত যিটো টি জোন থাকে কপাল, নাক আৰু থুতুৰিলৈকে, এই টি জোনটো গৰমত অত্যন্ত অইলি আৰু ঠাণ্ডাত অত্যন্ত ড্ৰাই বা শুকান হয়, যাৰ ফলত অপেন প'ৰ্ছ, একনে, পিম্পলছৰ সমস্যা বহুত বেছি দেখা দিয়ে। গতিকে আজি মই কম্বিনেশ্যন স্কিন কেয়াৰটোৱে দেখাম, যিহেতু মোৰ স্কিনখন কম্বিনেশ্যন স্কিন টাইপ, কিন্তু লগতে অইলি বা ড্ৰাই স্কিনৰ বাবেও প্ৰডাক্ট ৰেকমেণ্ড কৰি যাম। স্কিন কেয়াৰত ক্লিনজাৰ বা ফেচ ৱাছেৰে মুখখন প্ৰথমে ক্লিন কৰিব লাগে। এইটো সকলোৱে জানে নিশ্চয়। ইয়াতে মই ইউজ কৰিছোঁ চেটাফিলৰ জেণ্টেল ক্লিনজাৰ। এইটো ক্লিনজাৰ ড্ৰাই স্কিন, নৰ্মেল স্কিন, কম্বিনেশ্যন স্কিন আৰু চেনচিটিভ স্কিনৰ কাৰণে চুইটেবল হয়। অইলি স্কিনৰ কাৰণে অলপ প্ৰব্লেমেটিক হয়, কাৰণ ইয়াত অলপ অইল প্ৰডাকশ্যনটো হয়। সেইবাবেই মই অইলি স্কিনৰ কাৰণে চেলিচিলিক এচিড 1% জেল ফেচ ৱাছটো ইউজ কৰিছিলোঁ একচুৱেলি গৰমৰ দিনত, কাৰণ চেলিচিলিক এচিডে অইলি স্কিনৰ পৰা অইল প্ৰডাকশ্যনটো কম কৰে, একনে পিম্পলছৰ ওপৰত কাম কৰে, একনেবিলাক ড্ৰাই কৰে ভিতৰৰ পৰা আৰু আপোনাৰ স্কিনখন ক্লিন ৰখাত হেল্প কৰে। এইবাৰ ইউজ কৰিছোঁ এটা টোনাৰ। এইটো ৰাইচ ৱাটাৰ টোনাৰ হয়। এইটোত নাইচিনামাইড 3% আছে। গতিকে নাইচিনামাইড কি হয় এইটো কৈ দিছোঁ। নাইচিনামাইড মেইনলি অইলি আৰু কম্বিনেশ্যন স্কিনৰ কাৰণে কাম কৰে। অইলি স্কিনৰ পৰা অইলটো ৰিডিউচ কৰে আৰু কম্বিনেশ্যন স্কিনৰ যিবিলাক অপেন প'ৰ্ছ থাকে সেইবিলাক কম কৰাত সহায় কৰে। আৰু এতিয়া থাৰ্ড ষ্টেপটো হৈছে নাইচিনামাইড আৰু ভিটামিন চি। এই দুটা চিৰাম হয়। লাষ্টৰ ভিডিঅ' এটাত মই দেখাইছিলোঁ যে মই কেনেকৈ নাইচিনামাইড আৰু ভিটামিন চি একেলগে মিক্স কৰি লগাইছিলোঁ, কিন্তু আপোনালোকে একেলগে মিক্স নকৰি প্ৰথমে নাইচিনামাইড তাৰে পিছত ভিটামিন চি লগাব পাৰে, কাৰণ নাইচিনামাইডটো অলপ লাইটাৰ হয় ভিটামিন চিতকৈ। ভিটামিন চিটো আপুনি নাইচিনামাইডৰ ওপৰত লগাব পাৰে, কিন্তু আপুনি দুয়োটা নলগাই এটা এটাও লগাব পাৰে। আৰু নাইচিনামাইড আৰু ভিটামিন চি এনেকুৱা দুটা প্ৰডাক্ট হয়, এনেকুৱা দুটা ইনগ্ৰিডিয়েণ্ট হয় যি দুটা প্ৰত্যেকখন স্কিনকে শ্বুট কৰে। আপোনাৰ স্কিন ড্ৰাই, অইলি, চেনচিটিভ যিয়ে নহওক কিয়, চেনচিটিভ স্কিনে অলপ হাতত বা আপুনি ক'ৰবাৰ বেলেগ জেগাত, মানে মুখত নহয়, আপুনি
টেষ্ট কৰি চাব পাৰে যদি আপোনাৰ স্কিনক ইৰিটেট কৰে তেনেহ'লে আপুনি ইউজ নকৰিব কিন্তু বাকী সকলো স্কিনে নাইচিনামাইড আৰু ভিটামিন চি ইউজ কৰিব পাৰে এতিয়া এই যিটো স্লেপিং মেথড দেখিছে এই স্লেপিং মেথডটো একচুৱেলি আমাৰ ইণ্ডিয়াৰ নহয় বাহিৰৰ হয় সো এই স্লেপিং মেথডটোৱে মানে আপোনাৰ যিখিনি প্ৰডাক্ট এতিয়া লগাইছে আপুনি স্কিনত মই লগাই আছোঁ বৰ্তমান সেইখিনি প্ৰডাক্ট যাতে আপোনাৰ স্কিনত ভালদৰে এবজৰ্ব হয় তাৰ বাবে এই স্লেপিং মেথডটো ইউজ কৰা হয় এইটো অলপ দেখাত হাঁহি উঠে কিন্তু এইটো বহুত বেনিফিচিয়েল হয় আপোনাৰ স্কিনৰ বাবে এনেকৈ ডেপ কৰিলে মানে স্লেপিং মেথডটো ইউজ কৰিলে আপোনাৰ স্কিনখনত অতি সোনকালে প্ৰডাক্টবিলাক এবজৰ্ব হৈ যাব আৰু ৰিজাল্টটো আপুনি সোনকালে পাব এতিয়া লগাইছোঁ আই ক্ৰীম এটা কিয় লগাব লাগে আমাৰ চকুকেইটাৰ তলৰ যিখন স্কিন হয় সেইখন আমাৰ মুখৰ অৰ্থাৎ আমাৰ গালৰ স্কিন কপালৰ স্কিনতকৈ বেছি কোমল হয় সেইকাৰণে চাবচোন বহুতৰে চকুকেইটাৰ ছাইডত ৰিংকল পৰে অতি সোনকালে বয়স নহওঁতে বয়স হোৱা যেন দেখা হয় তেনেকুৱা কিয় হয় কাৰণ আমি চকুকেইটাৰ বহুত ইউজ কৰোঁ দিনটোত আৰু সেইকাৰণে আমি চকুকেইটাক অলপ নাৰিছমেণ্ট দিবৰ কাৰণে আই ক্ৰীমটো ইউজ কৰিব লাগে আই ক্ৰীম ইউজ কৰাৰ বয়স আপোনাৰ 20ৰ পিছৰ পৰা আৰম্ভণি হয় আই ক্ৰীম ইউজ কৰিব লাগে সকলোৱে যাতে আপোনাৰ 30ৰ পিছত আপোনাৰ চকু জুৰি ধুনীয়া হৈ থাকে এটা নাৰিছমেণ্ট পায় এতিয়া স্কিন কেয়াৰৰ লাষ্ট ষ্টেপটো হৈছে মইশ্চাৰাইজাৰ মই ইয়াতে মোৰ ফেভৰেট মইশ্চাৰাইজাৰ এটা যিটো ইনগ্ৰিডিয়েণ্টছ আছে চেৰামাইড হৈছে আপোনাৰ স্কিন বেৰিয়াৰ যিখন আপোনাৰ স্কিনৰ একেবাৰে ওপৰৰ লেয়াৰ হয় সেই লেয়াৰটোক যদি ডেমেজ হৈছে একনে পিম্পলছ ইত্যাদিৰ পৰা যদি ডেমেজ হৈছে সেইটোৰ পৰা আপোনাক ৰিলিফ দিব আৰু ৰিপেয়াৰ কৰিব সেইকাৰণে এই ক্ৰীমটো মই ঠাণ্ডাই হওক বা গৰম হওক ইয়াৰে এটা অইল ফ্ৰী ভাৰ্জনো পায় সেইটো মই গৰমত ইউজ কৰোঁ আৰু ঠাণ্ডাত মই এইটো ইউজ কৰোঁ এক্সট্ৰিমলি মইশ্চাৰাইজিং আৰু বেৰিয়াৰ ৰিলিফ আৰু ৰিপেয়াৰ কৰাত হেল্প কৰে আৰু শেষত আপোনাৰ লিপছকেইটাক পাহৰি নাযাব লিপছকেইটাক নাৰিছমেণ্ট দিবৰ কাৰণে একেবাৰে এটা চিম্পল ৰেমেডি সেইটো হৈছে ভেচলিন লিপ থেৰাপি ভেচলিনৰ এটা নৰ্মেলো আহে কিন্তু এই লিপ থেৰাপিটোৱে মানে মোৰ লিপছটোক চেঞ্জ কৰি দিছে কমপ্লিটলি বিশেষকৈ এই উইণ্টাৰ ছিজনত ইমানে নাৰিছমেণ্ট ইমানে মইশ্চাৰাইজিং মাইণ্ড ব্লয়িং প্ৰডাক্ট চ' মই হাইলি ৰেকমেণ্ড কৰোঁ এই প্ৰডাক্টটো চ' আজি মোৰ এই বেচিক নাইট স্কিন কেয়াৰ ৰুটিনখন আপোনালোকে কেনেকুৱা পালে জনাব লগতে ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বাই